সো হেল্ল' এভৰিওৱান, আজি মই আহিছিলোঁ নাজিৰালৈ। এখন নতুনকৈ ট্ৰফি হাউচ বুলি দোকান এখন, ষ্ট'ৰ এখন অ'পেনিং কৰা হৈছে, ত' তালৈ মোক নিমন্ত্ৰণ জনাইছিলে। চ' এইখন ওপৰত আপোনাৰ নতুনকৈ এখন ষ্ট'ৰ অ'পেনিং কৰা হৈছে, ট্ৰফি হাউচ, আৰু তলত মই আপোনালোকক দেখাই দিছোঁ। তেওঁ অলৰেডি আৰু এখন স্পৰ্টছৰ দোকান আছিলে, যিখনৰ নাম আপোনাৰ দেশী স্পৰ্টছ চেণ্টাৰ, নাজিৰাত অলৰেডি ফেমাছ। তাত সকলো ধৰণৰ আপুনি স্পৰ্টছৰ সা সামগ্ৰী সকলোখিনি পাব। এইটো চাইডে আপোনাৰ মেজেঙা ৰোড, ইটো চাইডে আপোনাৰ শিমলুগুৰি শিৱসাগৰ আপোনাৰ ৰোড। নেক্সট আপোনাৰ এয়া আমাৰ ৰমেন দত্ত ডাঙৰীয়া, যিজন এ চি এৰ প্ৰাক্তন প্ৰেচিডেণ্ট, তেওঁ আহিছে অ'পেনিং চেৰেমনিত। আৰু এইজন তেওঁৰ স্বত্বাধিকাৰ তনবীৰ শ্বাহ, নাজিৰা আপোনালোকে হয়তো বহুতে তেওঁক দেখিছে। চ' আমাৰ ৰমেন দত্ত ডাঙৰীয়াই এখন ফিটা কাটি অ'পেনিং কৰিব। চ' ইতিমধ্যে ফিটা কাটিলে আৰু অ'পেনিং হৈ গৈছে দোকানৰ। আমি সকলো এতিয়া দোকানখনৰ ভিতৰত কি পায় আপোনালোকক দেখাম। আৰু আপোনালোকে ইতিমধ্যে দেখিছে ইয়াত ইমান এটা ভাল ভাল ডাঙৰ ডাঙৰ, আপোনাৰ সৰু সৰুৰ পৰা আদি কৰি ডাঙৰ ডাঙৰ সকলোবোৰ ট্ৰফি, কম দামৰ পৰা একদম হাই ৰেঞ্জলৈকে সকলোবোৰ ট্ৰফি আপোনালোকে ইয়াত পাব। যিহেতু এতিয়া স্পৰ্টছৰ বহুতো ইভেণ্ট আহি আছে, ডে নাইট ক্ৰিকেট আহি আছে, ডে নাইট ফুটবল আহি আছে, বেডমিণ্টন আহি আছে, আৰু সকলোবোৰ সা সামগ্ৰী আপোনালোকে ইয়াত পাব। আৰু এখন হৈছে তলত এইটো নাজিৰা যিটো বজাৰ, সেই বজাৰৰ আপোনাৰ ফ্ৰণ্টতে আছে দোকানখন। আপোনালোকে এবাৰ ভিজিট কৰিব আৰু চাব, তাত বহুত স্পৰ্টছৰ সকলোবোৰ সা সামগ্ৰী আপোনালোকে একদম কম দামত পাব। আৰু এইখন দোকানত যিকেইটা ট্ৰফি আপোনালোকে পাব, সেই ট্ৰফিকেইটা অসমৰ কোনো এখন ষ্ট'ৰত, ইমান কম এমাউণ্টত দিব নোৱাৰে। ইয়াত যিমানটো এমাউণ্টত দিব আপোনালোকক দিব, ইয়াত একদম হ'লচেল ৰেটত আপোনালোকক এই ট্ৰফিসমূহ দিয়া হ'ব। চ' গতিকে এবাৰ আপোনালোকে এই দোকানখন ভিজিট কৰি চাব। আৰু ইয়াত বহুতো সুন্দৰ সুন্দৰ ট্ৰফি আছে। আৰু দোকানখনৰ যিটো এড্ৰেছ, এড্ৰেছটো মই ডেছক্ৰিপশ্যনত দি দিম, আৰু ইয়াৰ স্ক্ৰীণতো মই আপোনালোকক দোকানখনৰ যিটো ফোন নাম্বাৰ, আৰু এড্ৰেছৰ সৈতে দি দিম। ত' গতিকে আপোনালোকে এবাৰ ভিজিট কৰিব। আৰু ইয়াত ট্ৰফিৰ লগতে ইয়াত টি শ্বাৰ্ট, আপোনাৰ জাৰ্চি, তাৰপৰা আপোনাৰ ফুটবলৰ পেণ্ট, ট্ৰেক পেণ্ট, সকলো সামগ্ৰী আপোনালোকে ইয়াত পাব। স্পৰ্টছৰ এ টু জেড আপোনালোকে ইয়াত পাব। আৰু ইয়াত আপোনালোকে বাহিৰৰ বা বেলেগৰ আপোনালোকে যিটো দাম, সেই দামটো আপোনালোকে ইয়াত এবাৰ কম্পেয়াৰ কৰি চাব পাৰিব। যিহেতু আপোনালোকে এবাৰ তাত গৈ পিনে আপোনালোকে বস্তুটো কিনিব আৰু সেইটো বস্তু আপোনালোকে বেলেগত এবাৰ কম্পেয়াৰ কৰি চাব, তাতকৈ আপোনালোকে যথেষ্ট কমত পাব। আৰু ইয়াৰ ট্ৰফিবোৰ আপোনালোকে বহুত ডিছকাউণ্টত পাব। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' চাই মেলি যায়, তাত আপোনালোকে কয় যে মই তেওঁৰ ভিডিঅ' চাই আহিছোঁ, তেতিয়া আপোনালোকক আৰু এটা মিনিমাম হ'লেও আপোনালোকক এক্সট্ৰা ডিছকাউণ্ট এটা দিব। সেইটো মোৰ ফালৰ পৰা মই আপোনালোকক কৈছোঁ, আপোনালোকে যদি মোৰ ভিডিঅ' চাই গৈছে যাব, তেন্তে তাত আপোনালোকে এটা এক্সট্ৰা ডিছকাউণ্ট পাব। ইয়াত আপোনালোকে দেখিছে বহুত আপোনালোকৰ বহুত ধুনীয়া ধুনীয়া ট্ৰফি আছে। চ' গতিকে আপোনালোকে এইখন দোকান ভিজিট কৰিব আৰু স্পৰ্টছৰ সকলো সা সামগ্ৰী ডিছকাউণ্টত ল'ব আৰু এনজয় কৰিব। চ' লাষ্টত এয়া হৈছে তনবীৰ শ্বাহ, এখন দোকানৰ স্বত্বাধিকাৰ। চ' তেওঁকো আকৌ পুনৰবাৰ শুভেচ্ছা জনাই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।